মোৰ দেউতা যদি এই পৃথিৱীৰ পৰা হেৰাই যায় যদি দুখ লাগিছে লাগিব সেই দুখে একে আজিও মোৰ অন্তৰত লাগিছে। মই লখিমপুৰৰ পৰা আহিছোঁ, মোৰ নাম নমস্কাৰ ৰন্টু কুমাৰ আচফা আৰু তেখেতৰ বহুত সৰুৰ পৰাই মই যেতিয়াৰ পৰা চিনেমা চাওঁ তেখেতৰ বোল ছবি প্ৰায় মই চাওঁ, তেখেতক নিজৰ দেউতা হিচাপে মই গণ্য কৰোঁ। ইমানেই আৰু। লখিমপুৰৰ পৰা আহিছোঁ, ৰাতিপুৱা 8 বজাত পালোহি আৰু ইয়াত আছোঁ শেষ সময়লৈকে। হয়, শেষ সময়লৈকে থাকিম মই, বাকীও নিশ্চয় পৰিব। নিজৰ যদি দেউতা আজি হেৰাই যায় কোন পুত্ৰ এনেও ভাগি নপৰাকৈ থাকিব, নহয় জানো? আৰু ইয়াত যিমান সময়লৈকে শেষ নহয় সিমান সময়লৈকে মই থাকিম, তাৰপৰা মই আকৌ লখিমপুৰ যামগৈ। ধন্যবাদ। মোৰ দেউতা যদি এই পৃথিৱীৰ পৰা হেৰাই যায় যদি দুখ লাগিছে লাগিব সেই দুখে একে আজিও মোৰ অন্তৰত লাগিছে। মই লখিমপুৰৰ পৰা আহিছোঁ, মোৰ নাম নমস্কাৰ ৰন্টু কুমাৰ আচফা আৰু তেখেতৰ বহুত সৰুৰ পৰাই মই যেতিয়াৰ পৰা চিনেমা চাওঁ তেখেতৰ বোল ছবি প্ৰায় মই চাওঁ, তেখেতক নিজৰ দেউতা হিচাপে মই গণ্য কৰোঁ। ইমানেই আৰু। লখিমপুৰৰ পৰা আহিছোঁ, ৰাতিপুৱা 8 বজাত পালোহি আৰু ইয়াত আছোঁ শেষ সময়লৈকে। হয়, শেষ সময়লৈকে থাকিম মই, বাকীও নিশ্চয় পৰিব। নিজৰ যদি দেউতা আজি হেৰাই যায় কোন পুত্ৰ এনেও ভাগি নপৰাকৈ থাকিব, নহয় জানো? আৰু ইয়াত যিমান সময়লৈকে শেষ নহয় সিমান সময়লৈকে মই থাকিম, তাৰপৰা মই আকৌ লখিমপুৰ যামগৈ। ধন্যবাদ। মোৰ দেউতা যদি এই পৃথিৱীৰ পৰা হেৰাই যায় যদি দুখ লাগিছে লাগিব সেই দুখে একে আজিও মোৰ অন্তৰত লাগিছে। মই লখিমপুৰৰ পৰা আহিছোঁ, মোৰ নাম নমস্কাৰ ৰন্টু কুমাৰ আচফা আৰু তেখেতৰ বহুত সৰুৰ পৰাই মই যেতিয়াৰ পৰা চিনেমা চাওঁ তেখেতৰ বোল ছবি প্ৰায় মই চাওঁ, তেখেতক নিজৰ দেউতা হিচাপে মই গণ্য কৰোঁ। ইমানেই আৰু। লখিমপুৰৰ পৰা আহিছোঁ, ৰাতিপুৱা 8 বজাত পালোহি আৰু ইয়াত আছোঁ শেষ সময়লৈকে। হয়, শেষ সময়লৈকে থাকিম মই, বাকীও নিশ্চয় পৰিব। নিজৰ যদি দেউতা আজি হেৰাই যায় কোন পুত্ৰ এনেও ভাগি নপৰাকৈ থাকিব, নহয় জানো? আৰু ইয়াত যিমান সময়লৈকে শেষ নহয় সিমান সময়লৈকে মই থাকিম, তাৰপৰা মই আকৌ লখিমপুৰ যামগৈ। ধন্যবাদ। মোৰ দেউতা যদি এই পৃথিৱীৰ পৰা হেৰাই যায় যদি দুখ লাগিছে লাগিব সেই দুখে একে আজিও মোৰ অন্তৰত লাগিছে। মই লখিমপুৰৰ পৰা আহিছোঁ, মোৰ নাম নমস্কাৰ ৰন্টু কুমাৰ আচফা আৰু তেখেতৰ বহুত সৰুৰ পৰাই মই যেতিয়াৰ পৰা চিনেমা চাওঁ তেখেতৰ বোল ছবি প্ৰায় মই চাওঁ, তেখেতক নিজৰ দেউতা হিচাপে মই গণ্য কৰোঁ। ইমানেই আৰু। লখিমপুৰৰ পৰা আহিছোঁ, ৰাতিপুৱা 8 বজাত পালোহি আৰু ইয়াত আছোঁ শেষ সময়লৈকে। হয়, শেষ সময়লৈকে থাকিম মই, বাকীও নিশ্চয় পৰিব। নিজৰ যদি দেউতা আজি হেৰাই যায় কোন পুত্ৰ এনেও ভাগি নপৰাকৈ থাকিব, নহয় জানো? আৰু ইয়াত যিমান সময়লৈকে শেষ নহয় সিমান সময়লৈকে মই থাকিম, তাৰপৰা মই আকৌ লখিমপুৰ যামগৈ। ধন্যবাদ।